ভিতৰলৈ আহিছো দেখিছে আপোনাকে খুব সুন্দৰ কৈ গুটেইখিনি সজাই থোৱা নমস্কাৰ কি খবৰ সকলোৰে মই ঘৰত আছো এয়া মা মা নমস্কাৰ দি সো বিহুত ঘৰ আছিল মা কি মায়ে কৈছে মই বেয়া হৈ আছো নুতলবি মোক মই একো নহয় দে যাইছিলি চি সো বিহুত ঘৰত আহিছিলো এতিয়া এটা বিশেষ প্ৰগ্ৰেমত আমি গৈ আছো হাউলি হাউলিত খুব সুন্দৰ এখন তাঁতটোৰ এখন শ্ব'ৰুম এখন তাত য'ত আপোনালোকে তাঁতটো বনাব পাৰিব এখন বিশেষ আজি ইনগ্ৰেশ্যন কৰা হ'ব সেই অনুষ্ঠানটোত গৈ আছোঁ আৰু ইয়াৰ আগতে মই কোনো তাঁতোৰ ৰিলেটেড ভিডিঅ' বনোৱা নাই আপোনালোকে আজি খুব সুন্দৰ এটা ভিডিঅ' তাঁতোৰ এখন মই ক'লোৱে তাঁতোৰ দোকান য'ত তাঁতো বনাই হাউলিত মেইন হাউলিত আজি ইনগ্ৰেশ্যন হ'ব তালৈকে গৈ আছোঁ তো এতিয়া গাড়ী আহিছে তালৈ মা থাক যে আহি আছোঁ আহি আছোঁ বাবলুদা কি খবৰ ভালে আছে আজি বাবলুদাৰ গাড়ীত গৈ আছোঁ হাউলিলৈকে আৰু আমাৰ হীৰক মোৰ লগত থাকে জানে হীৰক হীৰক যে দাস হীৰকো যাব মোৰ লগত সি বৰপেটা উঠিব আৰু বিশেষকৈ পিংকুদাক ধন্যবাদ দিব লাগিব পিংকুদাক আজি গাড়ীখন বাবলুদাৰ চিনাকি কৰাই দিলে চ' গৈ আছোঁ হাউলিলৈকে আজি বেক টু বেক জাৰ্ণি হ'ব কাৰণ হাউলিৰ পৰা গুৱাহাটী গুৱাহাটীৰ পৰা কালি ৰাতিপুৱা যোৰহাট যোৰহাটৰ পৰা আৰু পিছদিনা ৰিটাৰ্ণ পূৰা বেক টু বেক জাৰ্ণি টাউন আহি পেলাই হীৰক হীৰক যাব মোৰ লগত আহি পেলাই পিংকুদা পিংকুদাক আপোনালোকে দেখি চাগে দেখি থাকে চাগে বৰপেটীয়া কয়লা বাবা কি জয় বুলি পূৰা কৰি দিয়ে একদম ধামাকে ভিডিঅ' বনাই থাকে ফেচবুকত বনাই আছো আৰু বনাই আছে চব ভালকৈ কথা পাতিম বাৰু পিংকুদা যাওক পিংকুদা ইয়াতে দোকান আছে যাওক ধুনীয়াকৈ আমি গৈ আছো এতিয়া হাউলি বোলক একচুৱেলি পিংকুদাৰ দোকানত অলপ ৰলো পিংকুদাক একেবাৰে বৰপেটা চানাৰখনৰ মাজে চাহ এটা খুৱাই পঠালে এতিয়া ইয়াৰ কাৰণে ৰ'ব লগা হ'ল হীৰকৰ কাৰণে অলপ লেট হ'ল কিন্তু পিংকুদাই পূৰা চানাৰখনৰ মাজে চাহ এটা খুৱাই পঠাইছে এতিয়া ক'ৰবাত বিয়াত ফটোগ্ৰাফী কৰিব গৈছিল তাত ডগৰী খাই আহিছা নেকি অলপ অলপ খাইছা পূৰা শব্দ কৰি ফোন কৰোঁতে শব্দ কৰি খাই আছে মাংস চাংস আছিলে নাই হয় নেকি আমাৰ লোকেশ্যনটো আছে য'ত আমাৰ তাঁতটোৰ এখন বিপণী আজি উন্মোচন কৰা হ'ব সেই জেগাটো আহি পালোঁ ভাইটিহঁতক লগ পালোঁ আহি পালোঁ মই এতিয়া হাউলি আপোনালোক দেখালোঁ আৰু হাউলি হনুমান মন্দিৰ এইফালে আছে হনুমান মন্দিৰৰ ওচৰতে আছে কামিনী কমপ্লেক্স আৰু সেই কামিনী কমপ্লেক্সৰ ভিতৰত আছে টাটু কিংডম আৰু এই টাটু কিংডমৰ অনাৰ হিমৰাজ কেনেকুৱা বাকী ভাল আজি অপেনিং কৰিবা গ্ৰেণ্ড অপেনিং কেনেকুৱা লাগিছে আজি বহুত ভাল লাগি আছে মোৰ বহুত দিন ধৰি সপোন আছিলে যে মই এনেকৈ এটা টেটু পাৰ্লাৰ এটা খোলাৰ ইচ্ছা আছিলে তো ফাইনেলি যে মোৰ সপোনটো আজি কমপ্লিট হৈ আছে মানে আৰু হাউলিত প্ৰথমবাৰৰ কাৰণে তাতোৰ এখন বিপণী খোলা হ'ব হাউলিত হাউলিত ইয়াৰ আগতে নাছিলে মেবি বৰপেটা টাউনত আছে নে নাজানো বাৰু আৰু যি কি নহওক বোলক আজি যাওঁ ভিতৰত কি কি তাতো আছে কেনেকুৱা কি সুবিধা গোটেইখিনি প্ৰাইচ কেনেকুৱা হ'ব কি হ'ব গোটেইখিনি জনা আপোনালোক আহক বোলক ভাল লাগিছে বেলুন চেলুন ধুনীয়া গোটেই ৰাস্তাটো সজাইছে ধুনীয়াকৈ চব ধুনীয়াকৈ বেলুন চেলুন দিছে ভাল লাগিছে কামিনী কমপ্লেক্স গোটেই বিল্ডিংটোৰ নাম ন হয় কামিনী কমপ্লেক্স ন এয়া আহি পালোঁ ভিতৰত আৰু আমাৰ স্পেচিয়েল মানুহ এটা আছিলে মই দেখাই দিওঁ এয়া প্ৰদীপ দা প্ৰদীপ দা কি খবৰ বৰষুণ চুপাৰি ধৰি আছে আপোনালোকে ৰং চেনেলত চাই আছে বৰষুণ চিৰিয়েল প্ৰদীপ দাকতো দেখিয়ে আছে ক'বই নালাগে মোৰ বহুত ইণ্টাৰভিউতো দেখিছে আৰু প্ৰদীপ দাক একেবাৰে ভতিজা হয় ন একেবাৰে ঘৰৰ মানুহ দা মানে যি কি প্ৰদীপ দাকো লগ পালোঁ ভাল লাগিব এতিয়া চ' আপোনালোক জনাই থাকিম ধুনীয়াকৈ অপেনিং হ'ব কি সুবিধা কি আছে গোটেইখিনি জনাম থেংক ইউ মাৰি যাওক বলক আহক বলক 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 এয়া ভিতৰলৈ আহিছোঁ দেখিছে আপোনালোকে খুব সুন্দৰকৈ গোটেইখিনি সজাই থোৱা আছে বেলুন চেলুন গোটেইখিনি আৰু টেটুৰ বস্তু এইবিলাক একচুৱেলি মই টেটুৰ এতিয়ালৈকে টেটুৰ কোনো হেৰিত অহা নাই পাৰ্লাৰত আজি প্ৰথমবাৰৰ কাৰণে আহিছোঁ হিমৰাজ ইয়াৰ আগতে মই টেটুৰ পাৰ্লাৰত অহা নাই আজি প্ৰথমবাৰৰ কাৰণে আহিছোঁ এইবিলাক কি বস্তু তাৰমানে এইবিলাক আমাৰ আৰ্টিষ্টক মাতি দিওঁ আৰ্টিষ্টে বুজাই দিওঁ অ'কে অ'কে আৰ্টিষ্ট অ'কে অ'কে তাতো সুৰজিৎ ন প্ৰথমতে অলপ জনা জানিব বিচাৰি মই ইয়াৰ আগতে তাতোৰ বিষয়ে ইমান হৈছে প্ৰদীপ দাই তাতো চিটো কৰিছে নেকি নাই ময়ো কৰিব নাই আজিলৈকে কৰিব লাগিব কৰিব লাগিব ময়ো কৰি পোৱা নাই কি কি বস্তু ইয়াতে তাতো কৰিবলৈ কি কি দৰকাৰ কি কি বস্তু দৰকাৰ নিডলছ তাতো মেচিনটো মেইন যোনটো মেচিন ন হয় এইটো মেচিনটো এয়া নিডলছ এইটো ৰেপ কৰাৰ কাৰণে এইটো মেজিক গ্ৰিপ বুলি কওঁ আমি ইংকছবোৰ যোনবোৰ বেলেগ বেলেগ স্পিৰিট পেটো ক্লিন কৰাৰ কাৰণে এইবোৰ এইবোৰ অইনমেণ্টছ দেটছ ইট
মেশিন এটা কিমান মান প্রাইস পড়ে ডিফারেন্ট মেশিন ডিফারেন্ট চার্জেস এইটো যোনটো মই ইউজ কৰিছো এটো কেবলস মেশিন ইউজ ইউটোপিয়ান কোম্পানীৰ হয় এটো এৰাউণ্ড 20 টু 25000 ৰ ভিতৰত আহি যায় এটো চার্জ দিব লাগে নেকি এটো চার্জেবল মেশিন হয় ওয়্যারলেস হয় এটো মানে সাবো পৰে চার্জ দিব লাগে হয় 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 বহুতে কয়ন হয় যে তাতু কইলে দুখ পাই কিবা পাই এটো না না হেনকয়া একচুয়ালি এটো বহুত এটা মিথ হয় যে মানুহে ভাবে বহুত পেইনফুল হব কিবা হব এটা আগতে যোনটো হে আছিল সেইবোৰ সময় নিডলৰ মানে কিমান পেনিট্ৰেট কৰিব লাগে এটো ভালদৰে নাজানিছিল সো আজিকালি ধৰ এনেকুৱা একো মানে নহয় যে বহুত এক্সট্ৰিম লেভেলৰ পেইন হব বা মানুহ কিবা ভয় খাই কিবা বেমাৰ হব একো সেইবোৰ প্ৰব্লেম নাই আৰু স্পেচিয়েলি এইটো যোন আমি ৰটৰি মেচিনটো ইউজ কৰিছোঁ এইটো হিটটো বহুত চফ্ট হয় যোনটো মানে আমি বডি যেতিয়া পেনিট্ৰেট কৰোঁ তো আনাদাৰ পাৰ্চন যোনদিনে ব্লুই আছে আৰামছে সহ্য কৰি ল'ব পাৰে একো প্ৰব্লেম নহয় আৰু এটা কথা সুধিব বিচাৰিম যে তাতোৰ এতিয়া যিয়ে কৰিব আহিব ইয়াতে হাউলীৰ ইয়াতে চ' প্ৰাইচ কেনেকুৱা কি বা এইটো কি হিচাপত হয় প্ৰাইচ মানে আমি যিটো এতিয়া টেটুখন খুলিছোঁ একদম গুৱাহাটীৰ ষ্টাইল মানে তাতকৈ ওপৰ বুলি ক'ব পাৰোঁ মানে এনেকুৱা ডাঙৰ টেটু পাৰ্লাৰ বহুতে নুখুলে আৰু মেইনলি আমি যিটো আমাৰ প্ৰাইচিং ৰাখিছোঁ আমি কোৱাইট ৰিজনেবল মানে যিটো প্ৰাইচ আপোনাৰ বেলেগে বেলেগত চাৰ্জ কৰি আছে 800 to 900 পাৰ স্কুৱাৰ ইঞ্চ আমি কৰি স্কুৱাৰ ইঞ্চ হিচাপত হয় পাৰ স্কুৱাৰ ইঞ্চ হিচাপত আমি কৰি আছোঁ 300 ষ্টাৰ্টিং ডিপেণ্ডিং অন দ্য টেটু যিমান ডাঙৰ টেটু হৈ যাব অলপ প্ৰাইচ আৰু কমি যাব হয় হয় তো আমি তেনেকৈ প্ৰাইচিংটো ৰাখিছোঁ ৰিজনেবল আৰু ডিজাইনবিলাক কোনে হেৰি কৰে ডিজাইন নিজে কাষ্টমাইজ কৰিব পাৰে কাষ্টমাৰে বা আমি যিটো চাজেষ্ট কৰোঁ তেখেতে যদি পচন্দ কৰে সেইটো ডিজাইন তেখেতে কৰিব পাৰিব তো ডিজাইনটো নিজৰ ওপৰত কথা আৰু খুব সুন্দৰ এটা প্ৰচেষ্টা বাৰু হাউলীত এটা নতুন নতুন বস্তু এটা নতুন আজিকালি টেকন'লজিৰ দিনত তাত টেটু হওক বা বেলেগ বেলেগ বস্তুৰ বহুত প্ৰয়োগ হৈছে বিশেষকৈ তাতো আজিকালি ল'ৰা ছোৱালীয়ে বহুতে নিউ জেনেৰেশ্যন কৰা যায় কেতিয়াবা মাক মাকো ভাল পায় মাৰ নামটো লিখা যায় বা বেলেগ বেলেগ ভাল পজিটিভো আছে বাৰু কিছুমান নিগেটিভ বেলেগ কথা বাৰু এইটো ডিপেণ্ড কৰিব আৰু হাউলীৰ নিচিনা ঠাইত এনেকুৱা ধৰণৰ এখন পাৰ্লাৰ হিমৰাজে খুলিছে গতিকে আমি ইয়াৰ বাবে হিমৰাজক শুভেচ্ছা জনাইছোঁ আৰু ওচৰ পাজৰৰ যিখিনি মানুহ আছে বা ল'ৰা ছোৱালী মেইনলি আৰু ইয়াং জেনেৰেশ্যনটো ইয়াত আহিলে যিখিনি ফেচিলিটি পাব হিমৰাজে যেনেকৈ গাইছে এতিয়া বেলেগতকৈ যদি কম প্ৰাইচত পায় লগত যদি তাৰ কোৱালিটি মেইনটেইন হয় তেতিয়াহ'লে ডেফিনেটলি ভাল হ'ব আৰু সেইটো মানে ইয়াৰ প্ৰচাৰৰ ওপৰতো ডিপেণ্ড কৰিব গতিকে এটা প্ৰচাৰটো কৰিব লাগিব এতিয়া তুমিতো আছাই তুমি যিখিনি পাৰা সেইখিনিতো কৰিয়ে দিবা বাকী এওঁলোকৰো অলপ পাৰ্চনেল ইণ্ডিভিজুৱেল ইনিচিয়েটিভ লাগিব সেইখিনি হ'লে মই ভাবোঁ যে আৰু ইমান ধুনীয়াকৈ বনাইছে মই গুৱাহাটীতো বেলেগ বেলেগ পাৰ্লাৰত গৈছোঁ মই এনেকুৱা ধৰণৰ মই নিজে কৰা নাই যদিও বেলেগৰ এনেই চিনাকি ল'ৰাৰ লগত কেতিয়াবা গ'লে গম পাওঁ আৰু মানে ইমানমান জেগা থাকে আৰু ইয়াতকৈ ডাঙৰ নাই কি নাই ইয়াতো ধুনীয়া একদম বহুত জেগা আছে আৰু এনেকুৱা মই পিছফালে শুই ল'ব পাৰিব মানে এই এই যিটো বেড যিটো দিছে মই কিন্তু মই যি দুখন তিনিখনত গৈছোঁ এনেকুৱা মই বেড তাৰমানে মই দেখা নাই তাৰমানে বহাই লৈয়ে পেলাই তেনেকৈ কৰে আৰু আৰু ভিতৰত যদি আছে মই আই ডণ্ট নো ইমান গম নাপাওঁ আপোনাক কণ্টেক্ট নাম্বাৰ দি দিম আৰু এড্ৰেছটোতো ক'লোৱে বাৰু কামিনী কমপ্লেক্স হাউলী নিয়াৰ হনুমান মন্দিৰ আৰু ফোন নাম্বাৰটো দি দিম তলত আপোনালোকে ইয়াতে আহিলে নিশ্চয় আহিব পাৰে এইখিনি আপোনালোকক দেখালোঁ ইনফৰমেশ্যনটো দিলোঁ আমাৰ বৰপেটা এৰিয়া হওক বা বাকী যিখিনি বৰপেটা ৰোড হওক হাউলী হওক পাঠশালা হওক য'ৰে পৰা হওক আপোনালোকে ইয়াত আহিব পাৰে খুব সুন্দৰ এখন তাতোৰ বিপণী খুলিলে অলৰেডি আপোনালোক দেখালোঁ চ' বেষ্ট উইচেছ থাকিলে হিমৰাজ থেংক ইউ চ' মাছ চ' আপোনালোকে আহিব নাম্বাৰবিলাক দি দিম চ' থেংক ইউ চ' মাছ সকলোকে ভাল লাগিলে আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব নাপাহৰিব যদি ভাল পাইছে শ্বেয়াৰ কৰি দিয়ক যিসকলে চাই আছে কিবা ক'ব লগা আছে যদি কমেণ্ট কৰিব নাপাহৰিব চ' থেংক ইউ চ' মাছ বাই বাই লাভ ইউ অল ডাইৰেক্ট দিলছে থেংক ইউ